তো আজিৰ ভিডিওটো আৰম্ভ কৰিছো দুপৰিয়াৰ খানাৰে আৰু আজি যেতুকে লাষ্ট ডে আমাৰ ইয়াত তো আজি ওচৰতে এখন বীচ আছে মানে বাগা বীচ এটো ফেমাস বীচ হয় তো তালৈ উলাইছো আৰু আপোনালোকেও বলক আমাৰ হয় এনার্জি নাই কেচাম বিচাৰি বিচাৰি গোটেই গুৱাখন ঘূৰিল ইহঁতে ফাইনেলি বাগা বীচত আহি পালে The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. এইটো হৈছে ফেমাছ বাগা বীচ। সাউথ আৰু নৰ্থৰ এইটোৱে ডিফাৰেঞ্চ। নৰ্থত বহুত ক্ৰাউড হয়, বহুত বেছি। ইয়াতে চানবাত লোৱা মানে আৰু কলা পৰাই কথা আৰু। আমি ইমান দিন পোৱা নাছিলোঁ এনেকুৱা ৰ'দ, কিন্তু আজি লাষ্ট হিচাপত আমি বহুত ৰ'দ পাইছোঁ। বাপৰে বাপ, বহাৰ কাৰণে পাৰ আৱাৰ হিচাপত পইচা দিব লাগে। হা কামাখ্যা জানা ন এই বাগা বীচত চব বেপাৰ এনেকে বহিব দিছে মানুহবিলাকক, বহিব দি কেনে পইচা পাৰ আৱাৰ হিচাপত লম্বাকে লাইন কৰিম কৰিম। আমিও এটা সময়ত কৰিম দে, এইবিলাক অকণমান আমি ৰেষ্ট লওঁ এক ঘণ্টামান, তাৰপিছত ওলাম আৰু। জোর জবরদস্তি আমার মাসাজ দিয়েছে এটা। হ্যাঁ, দুনিয়া লুটি শেষ, কালি টিকেটের পয়সা বাসে না বাসে ঠিক না। এটা মাসাজটো ভালে লাগিছে, বহারও পয়সা মাসাজরও পয়সা, জিন্দগি জানোয়া হয়ে গেছে। এর দুঃখ নিয়ে গেলে দিয়ে বাবা, একটু আরাম পাইছে। কেন লাগছে
লুটি পুটি শেষ করে ফেলছে, কি নালাগে ইহতক বাবা, মাসাজে নালাগে না কি নালাগে, অলপ অলপকে লতে লতে গোটে বডিটোই মাসাজ হল, সব শেষ, বডিটো এটা ডিএট হয়ে যাব লাগবে, পয়সা পাতি এটার পিছত এটার পিছত এটা আই আছে, এবার টেটু আজি বাগায় বাগা কর দিব, লুটি উটি শেষ। আৰু এইপিনে বৌয়ে বনাই আছে টেটু, আৰু আপোনালোকে হয়তো জানে গোৱাত টেটু মানে বনাবৰ কাৰণে একদম কম পইচা লাগে, কিন্তু বৌয়ে ইয়াত বাৰু পাৰ্মানেণ্ট বনোৱা নাই, তো যিহেতুকে আমি পুৰা মাছাজ লৈছিলোঁ, তেল দিছিলে ভৰিত মূৰত, তো মানে ইমান বেছি গৰম লাগিছিলে আমি বেছি সময় থাকিব নোৱাৰিলোঁ ইয়াত, আৰু আমি অকণমান সময় ইয়াত থাকি মানে যিহেতুকে আমি পে'মেণ্ট কৰিছিলোঁ এক ঘণ্টাৰ, সেইখিনি দি মেলি আমি ইয়াৰ পৰা ডাইৰেক্ট হোটেল যাওঁ, আৰু যোৱাৰ আগতে মই আকৌ এবাৰ আম খালোঁ, আণ্টি এজনী এনেদৰে বিক্ৰী কৰিব আহিছিল আৰু ইমান টেষ্টি আম আছিলে, এতিয়াও মানে জিভাত লাগি আছে তাৰ টেষ্টটো, তো এতিয়া আমি যাওঁ হোটেল। Close till I get up, time is barely on our side, I don't wanna waste what's left, the storms we chase are leading us, and love is all we'll ever trust, yeah, no, I don't wanna waste what's left, and we'll go, through the wastelands, through the highways, till my shadow turns to sun rays hat dukan diat ke hai ekange diat hai na ke ekange ha ite gome bhai tumi natak kori dara তো এনেকৈ আমি ইভিনিং টাইমটো ধুনীয়াকৈ স্পেণ্ড কৰিলোঁ, যিহেতুকে আমি কালি যাম ঘৰত, সেইকাৰণে আমি ক'তো ওলাই নগ'লোঁ, আৰু লাষ্ট ডেট মানে ইমান গৰম পাইছোঁ আমি, মানে ক'ব লাগিব আৰু। যাব মন আছেনে? এই যাব মন নাই, গোৱাতে বোলে থাকে এতিয়া, আমিতো আর যাবই লাগিব, উপায় নাই, উপায় নাই,
যাবই লাগিব করিবই লাগিব তেতিয়া আর নেক্সট যাব পারিম এয়াই আছিলে আমাৰ গুৱাৰ চেপ্টাৰ ইয়াতে অন্ত পৰিল আশা কৰোঁ আপোনালোকক ভিডিঅ'বোৰ চাই ভাল লাগিছে আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চাই দিয়াৰ বাবে বহুত বহুত ধন্যবাদ